গুণ বনাইছ নেকি বনা বনা অকণমান খাই যাওঁ ৰ মোৰ চেনীজনীৰ কাৰণে ভাল ল'ৰা এটা চাওঁ তাই নিচিনা ৰূপৱতী গুণৱতী পঢ়াই শুনাই ভাল এইখন গাঁৱত কোন আছে কচোন তই থোৱাহে তোমাৰ ছোৱালীজনীৰ কথা সেই হৰকান্তৰ পুতেকৰ লগত এতিয়াও লিলিমাই গোচানি নহয় কি সেই কুকুৰৰ পুতেকে এতিয়াও তাই পিছৰা নাই ৰহাজি ঠাইবিলাক দেখাওঁ কঠিয়া পেলাই থৈ বিৰিয়া হাতত লৈ মাৰিলে সি মোলৈকে চুচাছে নিমাই শিয়াল খেদা খাই কলিজা লুকাই হেৰালে মোৰ ভৰিৰে মাতি ভঙুৱা বাপেৰা লাগে ভয় কবলে অকৰা ককায়েৰ নোৱাৰি বুজাবলে তোৰে মোৰে বিয়াৰে কথা চেনি মাই তোৰে মোৰে বিয়াৰে কথা নামেছে নিমাই পিতাই দেখা পাই আচাৰি লগাই ঘূৰাই দিলে মোক পিঠিত কফলা একোডাল নোসোমাল তোলৈকে মোৰ পগলা মাথাত চেনিমাই খঙতে পিতাই দমৰা কিনাই লগালে মোক শালৰে মুঠিত পঢ়া শুনা বাদ গ'ল কেঁকুৰা নাঙল গতি হ'ল তয়ো হলি গাভৰু মোৰো বিয়াৰ সময় হ'ল হবিনে তই ৰোৱনী দাৱনী পথাৰৰ বোকা পানী খচকি পথাৰৰ বোকা পানী খচকি জানো মৰমৰ মাত হৈ ধন খুন নহলে কি বাদল হ'বনে ধন খুন নহলে কি বাদল হ'বনে মৰমে বুজিব পাৰিলে হ'ব কি সিদ্ধান্ত কৰিলা মাক মৰা ছোৱালীজনীক মনত মই দুখ দিবলৈ নিবিচাৰিলোঁ বুজিছ তাতে ময়ো দেখোন দিনক দিনে পঢ়িহে আহিছোঁ ভাবিলোঁ গাঁৱৰ ছোৱালীজনী গাঁৱতে থাকক সেই বুলি বিয়াখনৰ সন্মতি দিয়েই দিলোঁ মই ঐ বনা আকৌ বনা